নমস্কাৰ বন্ধু বান্ধৱীসকল, যিসকল ছাত্ৰ ছাত্ৰীয়ে 2020 বৰ্ষত হায়াৰ ছেকেণ্ডেৰী আৰু ফাইনেল এক্সাম দিব সেইসকলৰ কাৰণে এটা ভাল খবৰ। ইতিমধ্যে আসাম হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউন্সিলে প্ৰকাশ কৰিছে ৰুটিনখন, আৰু এই ৰুটিনখন আপোনালোকক দেখুৱাইছোঁ। প্ৰথম দিনাখন ইয়াত দিয়া আছে 9টাৰ পৰা আছে 12টালৈকে মৰ্ণিং, 9টাৰ পৰা 12টালৈকে কি আছে মৰ্ণিং মৰ্ণিং। আৰু দ্বিতীয়তে 1:30ৰ পৰা আছে 4:30লৈকে আফটাৰনুন। গতিকে প্ৰথম দিনাখন আছে 12 ফেব্ৰুৱাৰীৰ পৰা আছে ইংলিছ আছে, আৰু 15 ফেব্ৰুৱাৰীৰ পৰা আছে পলিটিকেল ছায়েন্স। দ্বিতীয়তে 17 ফেব্ৰুৱাৰীৰ পৰা আছে ইকনমিক্স, তাত অৰ্থবিজ্ঞান। তাৰপিছত আছে 20 ফেব্ৰুৱাৰীৰ পৰা আছে এডুকেশ্যন আছে, 20 ফেব্ৰুৱাৰীৰ পৰা এডুকেশ্যন আছে। আৰু 22 ফেব্ৰুৱাৰীৰ পৰা আছে এডভান্স লেংগুৱেজ আছে। তাৰপিছত আছে পঁচিছ ফেব্ৰুৱাৰীত আমাৰ নাই, গতিকে তাৰপিছত আছে 24 ফেব্ৰুৱাৰীত আছিলে এটা মডাৰ্ণ ইণ্ডিয়ান লেংগুৱেজ, এটা আছামিজ আছে। তাৰপিছত আছে 3 মাৰ্চত আছে, 3 মাৰ্চ যিটো আছে 3 মাৰ্চত আছে মেথমেটিক্স আছে 3 মাৰ্চত। তাৰপিছত আছে একেবাৰে 5 মাৰ্চত আছে জিঅ'গ্ৰাফী, জিঅ'গ্ৰাফী আছে 5 মাৰ্চত জিঅ'গ্ৰাফী আছে। আৰু বেলেগ কিবা কিবি ছাবজেক্ট আছে, ষ্টেটিক্স আছে, কম্পিউটাৰ ছায়েন্স সেইবিলাক আছে, সেইবিলাক আমাৰ প্ৰয়োজন নাই। আৰু মডাৰ্ণ ইণ্ডিয়ান লেংগুৱেজ ইনক্লুড কৰিছে আছামিজ, বেংগলী, বড়ো আৰু বিভিন্ন ভাষাবিলাক ইয়াত কি কৰিছে অন্তৰ্ভুক্ত কৰিছে। অসমীয়া এইবিলাকৰ ভাষাত আপোনালোকে পৰীক্ষাটো এক্সাম দিব পাৰে। এডভান্স লেংগুৱেজ যিটো আছে, এডভান্স লেংগুৱেজটো কৈছে আছামিজ আছে, বেংগলী, এডভান্স বড়ো এইবিলাক ভাষা অন্তৰ্ভুক্ত কৰিছে, হিন্দী। তাৰপিছত আপোনালোকৰ মিউজিক গ্ৰুপৰ আছে, বিভিন্ন ভাষা অন্তৰ্ভুক্ত কৰিছে। থেংক ইউ। আৰু এই নোটিছখন প্ৰকাশ কৰিছে মানে 9 ডিচেম্বৰত প্ৰকাশ কৰিছে, আজি আজিয়ে প্ৰকাশ কৰিছে। থেংক ইউ।